আপোনালোকে শুনি আছে আসামিজ লাইফ স্টোরি, সব শুনক আৰু জীৱন সুমধুৰ বনাওক। প্ৰিয় শ্ৰোতা বন্ধুসকল, আজি আমি আপোনালোকলৈ আগবঢ়াই আনিছোঁ এটি হৃদয়স্পৰ্শী কাহিনীৰ দ্বিতীয় খণ্ড। যদি প্ৰথম খণ্ডটি আপোনালোকে চোৱা নাই তেনেহ'লে আমাৰ ভিডিঅ'ৰ লিংকত গৈ এই ভিডিঅ'টি চাব পাৰে। কাহিনীৰ মাজলৈ যাওঁ আহক। ভাত খাই উঠি তাই পুনৰ মানসক ক'বলৈ ধৰিলে। ফোনৰ ৰিংটো শুনি সিফালৰ পৰা এটি অচিনাকি কণ্ঠস্বৰ এটা ভাহি আহিছিল। হাই ডাৰ্লিং, ইউ আৰ মাই মোষ্ট এডৰেবল, মে তুমি লেনে আ ৰহা হো, তৈয়াৰ ৰেহনা, চি ইউ এগেইন, বাই। মই কথাটো শুনি ভয় খালোঁ আৰু লগে লগে আমাৰ ডাইৰেক্টৰক জনালোঁ। যিহেতু আমাৰ চিৰিয়েলখন ইতিমধ্যে পপুলাৰ হৈছিল, সেইবাবে হয়তো আমাক বাধা দিবলৈ কোনো দুঃচক্ৰই অবিহনে চলাইছে। এই কথা ডাইৰেক্টৰে মোক ক'লে আৰু নিৰ্ভয়ে থাকিবলৈ ক'লে, যিহেতু তেওঁ ইতিমধ্যে এটা কমপ্লেইন স্থানীয় থানাত দিছে। ময়ো নিশ্চিন্ত হ'লোঁ যিহেতু মোৰ লগতে মোৰ এজনী বান্ধৱীও আছিল। ঠিক দুদিনমান পিছত এদিন ৰাতি মই আৰু মোৰ বান্ধৱীয়ে শ্বুটিঙৰ পৰা আহি অলপ জিৰণি লৈছিলোঁৱে, তেতিয়াই ৱাৰ্নিং বেলটো বাজি উঠিল। মই লগৰজনীক ক'লোঁ, চোৱাচোন কোন আহিছে। মই বেডৰুমত আছিলোঁ আৰু তাই দুৱাৰখন খুলিবলৈ ড্ৰয়িং ৰুমৰ ফালে আগবাঢ়িলে। প্ৰায় 10 মিনিটমান পাছতেও তাই উভতি নাহিলে। হঠাৎ মই কিবা এক বিপদৰ উমান পাই বাহিৰলৈ ওলাই আহিলোঁ। দেখিলোঁ দুৱাৰখন খোলা আছে, কিন্তু তাইক নেদেখিলোঁ। মই মোৰ ফোনটোৰ পৰা তাইলৈ ফোন লগালোঁ, কিন্তু তাইৰ ফোনটো অফ আছিল। মই পুনৰ ডাইৰেক্টৰলৈ ফোন লগালোঁ। সিমৰৰ পৰা ডাইৰেক্টৰে ক'লে, কি হ'ল, এই ৰাতি তুমি কিয় ফোন কৰিলা। মই কিবা ক'ব লওঁতেই কাৰোবাৰ শব্দ শুনিবলৈ পালোঁ। গেটৰ পৰা অলপ আগুৱাই চাওঁতে দেখিলোঁ মোৰ বান্ধৱীক কোনোবাই মুখত উপাধি গাড়ীত উঠাই লৈ গৈ আছে। মই ৰখি নাথাকিলোঁ আৰু তথাপিয়ে কৈ মোৰ গাড়ীখন লৈ সেইখন গাড়ী পিছে পিছে গৈ থাকিলোঁ। প্ৰায় 2 কিলোমিটাৰ অকোৱা পকোৱা বাটেৰে যোৱাৰ পিছত এটা বৃহৎ অট্টালিকাৰ আগত গাড়ীখন ৰ'লহি। ময়ো মোৰ গাড়ীখন সিহঁতি গম নোপোৱাকৈ অলপ নিৰ লগত ৰখালোঁ। দুজনমান মুখাপিন্ধা যুৱকে গাড়ীৰ পৰা তাইক দাঙি লৈ ঘৰটোৰ ফালে সোমাই গ'ল। ময়ো মনে মনে সিহঁতৰ পিছে পিছে গ'লোঁ। অলপ পিছত আন এজন মানুহ ভিতৰৰ পৰা ওলাই আহিল আৰু সিহঁতৰ লগত কিবা কথা পাতিলে। যিহেতু মই অলপ দূৰত আছিলোঁ সেইবাবে মই একো শুনি পোৱা নাছিলোঁ। অলপ পিছত সিহঁত তাৰ পৰা ওলাই পুনৰ গাড়ী চলাই বাহিৰলৈ গুচি গ'ল। মই গেটৰ বাহিৰৰ পৰা চাই আছিলোঁ, কিন্তু অলপ পিছতে ছিকিউৰিটি গাৰ্ডজনে গেটখন বন্ধ কৰি দিলে আৰু মই কি কৰিম কি নকৰিম বুলি ভাবি থাকিলোঁ। মই তৎক্ষণাত উপায়হীন হৈ গাড়ীখন পুলিচ ষ্টেচনলৈ বুলি লৈ গ'লোঁ আৰু তাতে মই সবিয়াক পুলিচজনৰ আগত বিৱৰি ক'লোঁ। পুলিচ অফিচাৰজনে মোক লগত লৈ ঘটনাস্থলীলৈ গ'ল। চকীদাৰজনে চেলুট মাৰি গেটখন খুলি দিলে। পুলিচ বিষয়াজনে মোক লগত লৈ ঘৰটোলৈ আগুৱাই গ'ল আৰু ৱাৰ্নিং বেলটো বজালে। ভিতৰৰ পৰা এজন প্ৰাপ্তবয়স্ক মানুহ ওলাই আহিল আৰু ক'লে, কাক লাগে আপোনাক, চেহাব আজি দুদিনৰ পৰা অহাই নাই। পুলিচজনে ক'লে, আমি এটা গোচৰৰ সন্দৰ্ভত আহিছোঁ, এজনী ছোৱালীক কিডনেপ কৰি অলপ আগতে ইয়ালৈ অনা হৈছিল আৰু আপোনাৰ পৰিচয় জানিব পাৰোঁনে। মানুহজনে নিজকে ঘৰটোৰ কেয়াৰটেকাৰ বুলি ক'লে আৰু ঘৰটোৰ মালিক বৰ্তমান দেশৰ কেন্দ্ৰীয় বাণিজ্য মন্ত্ৰী কেশৱ শ্ৰীবাস্তৱৰ একমাত্ৰ সন্তান আশুতোষ শ্ৰীবাস্তৱ বুলি ক'লে। আজি দুদিনৰ পৰাই কোনো তালৈ অহা নাই বুলি ক'লে। লগত অহা দুজন কনিষ্টবলে ঘৰটোৰ বিচাৰি চলাত কৰিলে, কিন্তু ছোৱালীজনী কোনো সম্ভেদ পোৱা নগ'ল। মই পুলিচজনক কৈছিলোঁ যে মানুহজনে মিছা কথা, কিন্তু তেওঁ মোৰ কথা নুশুনিলে। পুলিচ অফিচাৰজনে কাৰোবাক ফোন কৰিলে আৰু মোক ক'লে, চৰি মিছ, আই কেনট হেল্প ইউ, আকৌ খাম বাদ মে বতায়েগা, অভি আপ যা চকতে হে। মই একো উপায় নাপাই ঘৰলৈ উভতি আহিলোঁ আৰু ডাইৰেক্টৰক খবৰ দিলোঁ। ৰাতিপুৱা ডাইৰেক্টৰে মোক জানিব দিলে তাই হেনো কোনোবা প্ৰেমিকৰ সৈতে পলাই গৈছে। এনেদৰে দুদিনমান পাৰ হৈ গ'ল আৰু ময়ো সকলো কামবিলাক গতানুগতিকভাৱে কৰিবলৈ ধৰিলোঁ আৰু ভাবিলোঁ যে সেই ফোনটো নিশ্চয় তাইৰ ভালপোৱা ল'ৰাজনৰ হ'ব পাৰে। তেন্তে সেইদিনা দেখা কিডনেপ কৰি লৈ যোৱা ছোৱালীজনী কোন? মোৰ মনত নানান কৌতূহল জাগিল আৰু কোনো প্ৰশ্নৰ সমাধান নাপাই মই মনে মনে থাকিলোঁ। দিনবোৰ
ভালদৰে পাৰ হৈ গৈ আছিল আৰু মই মোৰ চিৰিয়েলৰ শ্বুটিঙত ব্যস্ত হৈ পৰিছিলোঁ। আমাৰ চিৰিয়েলখনো জনপ্ৰিয় হৈ পৰিছিল। কিন্তু এদিন যেতিয়া মই টিভিত বাতৰি চাই আছিলোঁ, হঠাতে এটি খবৰে মোক শিহৰিত কৰি তুলিছিল। খবৰটো আছিল মোৰ বান্ধৱীজনীৰ মৃতদেহটো সাগৰৰ পাৰৰ পৰা উদ্ধাৰ কৰা হৈছে আৰু পুলিচৰ মতে তাই পানীত জঁপিয়াই শ্বাসৰুদ্ধ হৈ আত্মহত্যা কৰিছে। মোকো পুলিচ ষ্টেচনলৈ মতা হয় আৰু তাইৰ কেছটো এটা আত্মহত্যা বুলি ফাইলটো ক্লোজ কৰা হয়। মই একো বুজিব পৰা নাছিলোঁ আৰু আমাৰ ডাইৰেক্টৰেও আমাক তাইৰ প্ৰেমিকে থকাৰ বাবে আত্মহত্যা কৰা বুলি ক'লে। মোৰ কাৰণে কিন্তু কথাটো সহজ নাছিল, কাৰণ কেইবাটাও প্ৰশ্নৰ উত্তৰ মোৰ ওচৰত নাছিল। প্ৰত্যেক ৰাতি সেই অচিনাকি ফোন নম্বৰটোলৈ মনত পৰিছিল, কিন্তু মই উপায়হীন আছিলোঁ কাৰণ কাৰো ওচৰত ক'ব পৰা নাছিলোঁ। ইফালে মোৰ কেৰিয়াৰৰ কথাও আছিল, গতিকে চুপ হৈ আছিলোঁ। আৰে মানৱতা, আপুনি দেখোন টোপনিয়াই আছে আৰু ৰাতিও বহু পৰ হ'ল, মায়ে হয়তো ৰাতিৰ আহাৰ বনালে, বেয়া নাপাব, মই অলপ পাকঘৰৰ পৰা আহোঁ। মানসে ভাবিবলৈ ধৰিলে যে ৰহস্য অতিকে গভীৰ আৰু যেন সি এটা বিশাল ৰহস্যৰ সম্ভেদ পালে। মনতে ভাবিলে যে এই ঠাইলৈ আহি তাৰ সময়ৰ অপচয় হোৱা নাই, বৰং তাৰ জীৱনৰ আকাংক্ষিত প্ৰজেক্টটোৰ ফালে সি লাহে লাহে অগ্ৰসৰ হৈছে। সি আৰু উৎসুক হৈ পৰিল। সি তাৰ মোবাইলটোৰ পৰা অফিচলৈ বুলি লিখিলে, ছাৰ মই যি কামৰ বাবে আহিছিলোঁ সেয়া প্ৰায় সমাপ্ত হ'ব, গতিকে মোক আৰু দুদিনৰ সময় দিয়ক, মই অতি সোনকালে ঘূৰি আহি আপোনাক সবিশেষ জনাম। লগে লগে এডিটৰে ফোন কৰিলে, চোৱা তোমাক মই আগতেই কৈছিলোঁ নাযাবা, ইফালে আজি তোমাৰ কাৰণে চি এম ছাৰৰ মিটিংখন মই নিজে এটেণ্ড কৰিব লগা হ'ল আৰু নন অফিচিয়েল কামৰ বাবে মই তোমাক ইমান ইণ্টাৰজেন্স দিব নোৱাৰোঁ। অহাকালি ৰাতিপুৱা যেনে তেনে অফিচ জইন কৰা, নহ'লে মই তোমাৰ ওপৰত একশ্যন ল'বলৈ বাধ্য হ'ম। মানসে অ'কে ছাৰ বুলি মেছেজ কৰিলে। তেনেতে ভিতৰৰ পৰা আকাংক্ষাই আহিল আৰু ক'লে, মানক দা আহক, ৰাতিৰ আহাৰ খাবলৈ যাওঁ, মায়ে আপোনাৰ বাবে কল পচলাৰ আঞ্জা বনাইছে, খাই ভাল পাব। আমাৰ ঘৰত আলহী প্ৰায় নাহে, গতিকে মায়ে আপোনাৰ বাবে বহু কষ্টৰে আঞ্জাখন বনাইছে, আহক যাওঁ। মানসে ক'লে, কিন্তু তোমাৰ কথাখিনি শেষ নহ'লেই দেখোন। তাই ক'লে, চাওক মানক দা, মই আপোনাক সেইকাৰণে ঘৰলৈ মাতি আনিছিলোঁ যিহেতু এইটো এটা বিশাল কাহিনী, যিটো কোৱাৰ পিছত হয়তো মোৰ জীৱনৰ সুৰক্ষা নাথাকিব, গতিকে যদি বেয়া নাপায় মই গোটেই কাহিনী অহাকালি আপোনাৰ আগত ব্যক্ত কৰিম আৰু আপুনিও হয়তো বহুতো ভাগৰি পৰিছে। মানসে ক'লে, বলা, তোমাৰ মায়ে খুব বেয়াহে পাব, অহাৰ পিছৰ পৰা কেৱল তোমাৰ লগতে মই কথা পাতি আছোঁ। দুয়ো পাকঘৰলৈ আগবাঢ়িল। ভাত খোৱাৰ পিছত মানস বিচনাত শুই পৰিল এটি ৰহস্যৰ উৎখাতনৰ অপেক্ষাত ৰাতিপুৱালৈ। ৰাতিপুৱা সোনকালে উঠি মানসে বাহিৰলৈ ওলাই গ'ল। গাঁওখন এখন অউন্নত গাঁও হ'লেও চাৰিওফালৰ প্ৰাকৃতিক সম্পদৰে ভৰপূৰ আছিল। যদিও খেতি বাতি বেছি নাছিল, তথাপিও খেতিবোৰ দেখিলে গম পোৱা গৈছিল যে মাটিবোৰ খেতিৰ বাবে উৰ্বৰ আছিল, কিন্তু যাতায়াতৰ কোনো উচিত ব্যৱস্থা নোহোৱা বাবে হয়তো তাতে বেছি মানুহো বসবাস কৰা নাছিল আৰু গাঁওখনৰ আৰ্থিক অৱস্থা অতি পিছপৰা আছিল। মানসে ভাবিলে এইবাৰ সি তাৰ বাতৰি কাকতৰ শিৰোনামাত এই বিষয়ে অৱশ্যে চৰকাৰৰ দৃষ্টিগোচৰ কৰিব। এইবোৰ ভাবি থাকোঁতেই সি আহি আকাংক্ষাৰ নঙলামুখ পালেহি। তেনেতে আকাংক্ষাই মাত লগালে, মানৱ দাস আপুনি ক'ত গৈছিল? মায়ে আপোনাৰ লগত চাহ খোৱাৰ বাবে ৰৈ আছে, তেওঁ হেনো আজি আপোনাৰ লগত কথা পাতিব। মানসে ক'লে, বলা, ময়ো তাকে ভাবিছিলোঁ। মাকে মানসক চাহকাপ দি ক'লে, বোপাই তোমাৰ বিষয়ে মই তাইৰ পৰা শুনিছোঁ, বহুতো ব্যস্ত তুমি হেনো, পিছে আমাৰ এই মই কতক ক'লোঁ যে চহৰলৈ গৈ এটা চাকৰি কৰা, কিন্তু নেজানো পাই যেতিয়াৰে পৰা তাই মুম্বাইৰ পৰা আহিছে চহৰৰ যোৱাৰ কথা ক'লে একো উত্তৰ নিদিয়ে, তুমিয়ে তাইক অলপ বুজাবাচোন, তুমিতো জানাই আমাৰ ঘৰটো কোনোমতে চলে। মানসে তেওঁৰ কথাত ভয়ভৰ দি ক'লে, খুৰী আপুনি চিন্তা নকৰিব, মই সেইকাৰণে আহিছোঁ, মই চহৰত তাইৰ বাবে এটা চাকৰিৰ ব্যৱস্থা কৰি দিম, আপুনি নিশ্চিন্ত থাকক। অলপ পিছত আকাংক্ষাই গা ধুই গোঁসাই ঘৰৰ পৰা ওলাই আহে। তাই মাকক ক'লে, মা আপুনি অলপমান ভিতৰলৈ যাওক, মানৱদাৰ লগত মোৰ বিশেষ কথা আছে, আজি হয়তো তেওঁ যাবগৈ, মাকে হ'ব বুলি কৈ ততালিকে তাৰ পৰা গুচি গ'ল। তাই মানসক ক'লে, মানৱদা বেয়া নাপাব, দেৰি হ'ল,
মই মোৰ হবিয়াক আজিয়ে কম যাৰ বাবে মই আপোনাক ইয়ালৈ মাতিছিলোঁ। মই সেইদিনা নিজকে বৰ অকলশৰীয়া অনুভৱ কৰিছিলোঁ যিহেতু মই মোৰ ভিতৰৰ কথা কাকো ব্যক্ত কৰিব পৰা নাছিলোঁ। ইফালে মোৰ অভিনয় ইমানেই জনপ্ৰিয় হৈছিল যে মোক এখন চিনেমাৰ প্ৰযোজকে এখন হিন্দী বোলছবিৰ চাই তোলাৰ বাবে কণ্ট্ৰেক্ট ছাইন কৰাইছিল আৰু সেই বাবদ মই 10 লাখ টকা অৰ্জন কৰিছিলোঁ। কেইদিনমান পিছত মই মোৰ জীৱনৰ প্ৰথম হিন্দী বোলছবিৰ শ্বট এটা দিছিলোঁ আৰু মোৰ কামত সকলো সন্তুষ্ট হৈছিল। পিছদিনা মোক সেই বোলছবিৰে ট্ৰেইলাৰ প্ৰিমিয়াৰৰ এটা পাৰ্টিলৈ আমন্ত্ৰণ কৰা হৈছিল আৰু এইমতে মই গৈছিলোঁ। চাৰিওফালে হিন্দী বোলছবি জগতৰ তাৰকাৰ মাজত মোক নিজকে সপোন সপোন যেন লাগিছিল। পাৰ্টি চলি থাকোঁতে মোক প্ৰযোজকে এজন যুৱকৰ লগত চিনাকি কৰাই দিয়ে। যুৱকজনে মোক শালীনতাৰে সুধিলে, ক্যা আপ মেৰে সাথ ডান্স কৰেংগে প্লিজ। নাজানো কিয় তাৰ মাতষাৰ মই আগতে ক'ৰবাত শুনা যেন লাগিল। মই নাচিব নাজানো বুলি ক'লোঁ কিন্তু তেতিয়াই প্ৰযোজকে মোক অলপ দূৰলৈ নি ক'লে, আৰে তুম ক্যা কৰ ৰহি হো, ইয়ে আদমি আমাৰ ফিল্ম কা ফাইনেন্সাৰ হে, তুম ইছক কুচ কৰো। তেতিয়াই সেই যুৱকজনে গ্লাছ এটাত অলপ পানীয় আনি খাবলৈ দিছিল আৰু মই গ্লাছটোৰ পানীয় কিনি খালোঁ। অলপ পিছতে মোৰ মূৰটো গৰম গৰম লাগিল আৰু মই তাতেই ঢলি পৰিলোঁ। যেতিয়া চকু মেলিলোঁ মই নিজকে এটা বন্ধ কোঠাত পালোঁ। মই এখন বিচনাত আছিলোঁ। মই কোনোমতে বিচনাখনৰ পৰা উঠি ৰুমটোৰ চাৰিওফালে চালোঁ। এনে লাগিল যেন এটি বিলাসী হোটেলৰ ৰুম যাৰ দুৱাৰখন বাহিৰৰ পৰা বন্ধ আছিল। মই দুৱাৰখন খুলিবলৈ যত্ন কৰোঁতে কাৰোবাৰ ঘড়ীৰ শব্দ শুনিবলৈ পালোঁ। লৰালৰিকৈ মই বিচনাত আহি শুই থকাৰ অভিনয় কৰিলোঁ। মই দেখিলোঁ দুৱাৰখন খুলি সেই একে যুৱকজনে ভিতৰলৈ সোমাই আহিছিল। সি ভিতৰৰ পৰা দুৱাৰখন বন্ধ কৰিলে আৰু কিবা কাৰণত বাথৰুমলৈ গ'ল। মই লাহেকৈ গম নোপোৱাকৈ দুৱাৰখন খুলি বাহিৰলৈ ওলাই আহিলোঁ। তেতিয়া মায়ে ক'লে, আকাংক্ষা দিনৰ 12 বাজিবৰ হ'ল, আলহীক ভাত খাবলৈ কোৱা। মানসে ক'লে, আচল ক্লাইমেক্সৰ সময়তে তোমাৰ মায়ে মাতিলে বোলা যাওঁ। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিব পাৰে আপোনালোকে আমাৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰে যেন। প্ৰিয় শ্ৰোতা বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টিৰ দ্বিতীয় খণ্ড দুদিনমান পিছতে পাবলৈ সক্ষম হ'ব আৰু তেতিয়ালৈকে আপোনালোকে আমাৰ এই ভিডিঅ'টিকে উপভোগ কৰক। অৱশেষত আপোনালোক সকলোলৈ আমাৰ হিয়াৰ পৰা ওলগ জনালোঁ। ধন্যবাদ। জয় অসম।